Chocolate nga tiyo kole ne khaba. Oye ama kue sokoli ba. Bihu mari bole o kole ne jaba. Oye ama kulo gote ni ba. Hello, bondo hokol ma bormon notun eta video la swagatam janaisu aji eta hol 12ta 12:30 hol take habisu duta mon amar robab tenga ase take khau bole eta khabole ami amar bhaiti eta ghor aisu e amar ghor sore bhaiti take eta ami hokole mili pothar majole goi pine kham boli habisu robab tenga ami ekeloge mile amar bhaiti yat bohi ase take guitar loi bohi ase dhuniyake bojabo jane hi jane aru ene ghorote hiki thake Okay, bhai dui jon eta college go ase nam tu koile namaskar mor naam sri abhijit kutum class korise ago prathomor jon tar dada asile tar dada akon camera ta hibol last korise take akoman agot gol ge aru hi take amar horu bhai dui mane yat rahi bohisile take ek bojabo dilo eta akoman moja diasun ami hunu chao ভাইটিজনে ধুনীয়াকৈ গিটাৰ বজালে এতিয়া সি যাব বোলে ক'ৰবাত কাম এটা কৰি আছে তাকে ঘৰত ভাত খাবলৈ আহিলে তাকে ভাবিছিলোঁ একেলগে ৰবাব টেঙা খাম বুলি ভাবিছিলোঁ তাকে সি এটা যাবলগীয়া হ'ল তাৰো তা সি যাব হেনো এতিয়া এতিয়া যাওঁ আমি পথাৰৰ মাজলৈ ৰবাব টেঙা খাবলৈ তাকে পথাৰখন ক'ত আছে বোলো এইখন পথাৰ ওচৰতে আছে পথাৰ ইয়াত বহি আছে ভাইটিজন এইটো ভাঙিন তাকে আমি তিনজনে মিলি এতিয়া ইয়াতে চেহা জেগা বিচাৰি মেলি তাতে খাম আৰু ৰবাব টেঙা এইটো ৰবাব টেঙা ন এই তিনিটাকে খাওঁ আৰু তই খাবি না খাবি তই খাবি না খাবি তিনিটা বয় পথাৰৰ পৰা আহি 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 এটা ধিমিকি এটাত পালোহি এতিয়া ক'তো চেহা নাই তাকে এতিয়া সেইটো ইয়াতে বহিলে আৰু চাওক না ইমান ৰ'দত কেলেকৈ বহি আছে তিনিজনে চাৰিজনে পথাৰৰ মাজত ৰবাব টেঙাৰ খোৱাৰ মজাই বেলেগ বোলে এতিয়া ইয়াতে আমি সকলোৱে ৰবাব টেঙা তিনিটাটো কাটো চিলো বাচো ৰবাব টেঙাটো পকিছে কিন্তু হ'লেও মানে ধান কটা ছিজনত খাই বেছি ভাল লাগে এতিয়া ধান পকি উপকৃত অৱস্থাত হৈছেহে এতিয়া তাকে এতিয়া আৰে কি কৰি আছ তই তাই নাযায় নহয় অঁ ইয়াত বহি থাক বহি থাক চাৰিওফালে কেৱল ধাননি আৰু ধাননি চাওক এবাৰ ভিউটো ইয়াত বহুত গৰম দি আছে বন্ধুসকল তাকে ভাবিছোঁ আমাৰ সৰু সৰু ভাইটি ভণ্টি দুটাক থৈ আহোগৈ বোলো ইয়াৰ অসুবিধা হৈছে অকণমান থকাত বয় বয় তহঁত থৈ আহোগৈ ৰ'দৰ পৰা বাচিবলৈ আমাৰ ছাতি চাওক তিনিখন তিনিখন ছাতি লগাই ৰাখি দিছোঁ তাৰপিছত অকণমান চেহা আহিছে তলত ইমানখিনিয়ে যথেষ্ট আমাৰ কাৰণে কোনদিনাখন ধুই আনিছিলোঁ তেওঁ আৰু অকণমান ধুলোঁ বালিও লাগি থাকিব পাৰে বোলে তাকে এতিয়া জলকীয়াবোৰ মই খুন্দি থাকোঁ খেতি বাকলি গুচা আছে দুজনে মই ধুনীয়াকৈ খুন্দি থাকোঁ আৰু ইয়াত এই ইয়াত আছে জলকীয়া আছে আদা আছে নহৰু আছে একেলগে এগুৰ খুন্দো এইটো হ'ল ধান জলকীয়া ধানৰ মাজত আমি ধুনীয়াকৈ খুন্দি খুন্দি খাম আৰু বোলো আগতে আমাৰ ককা এটাসকলে তামোল খুন্দি আছে খুন্দিছিলে এই খুন্দনাখনত এতিয়া লাহে লাহে গোটেইখিনি হেৰাই যাব আৰু গোটেই মেচিন আহিলে আৰু
তাকে এবোৰ আমাৰ নৱপ্ৰজন্ম দেখি নাপাব লাহে লাহে কৰে হেৰাই যাব এনেও আমাৰ আগৰ খেলবোৰতো হেৰালেই এতিয়া চেং চেংগুটি কি ডাংগুটি কি সেইবোৰ একো নেজানে এতিয়া ল'ৰা ছোৱালীয়ে সেনেকুৱাই হ'ব আৰু কথাটো আজিকালি ল'ৰা ছোৱালীবোৰ ঘৰৰ ভিতৰত তলা মাৰি ৰাখিলেও একো নাই কাৰণ পাবজি খেলিব দিলে সিহঁতক ঘৰত তলা মাৰি ক'ৰবাত গ'লে একো নকয় ধুনীয়াকৈ থাকিব সিহঁতি ঘৰত আমি হ'লে ঘৰত সেনেকুৱা থকা নাছিলোঁ গোটেই দিনটো বাহিৰত খেলি খেলি মায়ে লাঠি লৈ লৈ বিচাৰি বিচাৰি আনি ভাত খুৱাইছিলে আজিকালি সেনেকুৱা নাই আৰু যি কি নহওক এতিয়া হ'ল নাই হ'ল আৰু হ'ল আৰু না হ'ব ধৰিছে অকণমান আছে আৰু গোটেই বাকলিবোৰ গুচোৱা হৈ গ'ল এতিয়া জলকীয়াবোৰ দিবলৈ আছে প্ৰথমতে হাতখন ধুৱে লওঁ আৰু তুমিয়ে ধুনীয়াকৈ মিহলাই দিয়া আৰু চকলা টেঙা তি অকলে নেখাবা ঐ আমাকো চকল দিবা বিহু মাৰিবলৈ অকলে নেযাবা ঐ আমাকো লগতে নিবা কি ধুনীয়া মিঠা মিঠা লাগে মিহি মিহিকৈ টেঙা আছে কি ধুনীয়া লাগিছে তাৰ লগত ঝাল আছে নিমখ জোখৰ একেবাৰে আল্টিমেট বহুত মজা লাগিছে দেই পুৰা পেট ভৰি গ'ল আজি খাই টেঙা খাই বঢ়িয়া প্ৰথমবাৰ খালোঁ এনেকুৱা আজি আগতে বহুত খাইছিলোঁ কিন্তু এনেকুৱা খোৱা নাছিলোঁ এনেকৈ কেতিয়াও খোৱা নাছিলে ফিনিছ ফিনিছ আৰু অকণ বাকী আছে এনেকুৱা টেঙা কেতিয়াও খোৱা নাছিলোঁ আজি খালোঁ মজা মজা বহুত ভাল লাগিলে খাই অ' ইয়াৰ হাতত হেকে হোৱা নাইচোন অ যি কি নহওক বন্ধুসকল টেঙাটো খাই কিন্তু বিৰাট ভাল লাগিলে আৰু বহুত সোনকালেও হ'ল আমাৰ টেঙা খোৱা তো বন্ধুসকল আমি খাই বৈ এতিয়া বহিলোঁ অকণমান এতিয়া ঘৰলৈ যাওঁ আৰু বুলি ভাবিলোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ বুলি ভাবিছোঁ তাকে পুনৰ লগ পাম নতুন এটা ভিডিঅ'লৈ তাকে আজিলৈ ইমানতে ধন্যবাদ